নমস্কাৰ মই দীক্ষিত শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰিটো দিব ওলাইছো দেশত 31 মে লৈকে লকডাউন বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে আৰু 31 মে পৰ্যন্ত দেশত লকডাউন বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে লকডাউন 4.0 ইতিমধ্যে আৰম্ভ হৈছে আৰু কাইলৈৰ পৰা 31 মে পৰ্যন্ত দেশত লকডাউন থাকিব কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে ৰেল সেৱাৰ পৰা আৰম্ভ কৰি বিমান সেৱাৰ পৰা আৰম্ভ কৰি এই গোটেইসমূহ বন্ধ থাকাৰ সিদ্ধান্ত ইতিমধ্যে দিয়া হৈছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা জাৰি কৰা হৈছে আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে 31 মে লৈকে দেশত লকডাউনৰ সময়সীমা বৃদ্ধি কৰিছে 31 মে পৰ্যন্ত দেশত লকডাউনৰ সময়সীমা বৃদ্ধি কৰা হৈছে আৰু 4.0 লকডাউন থাকিব তাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়া আছে আৰু তাৰ লগতে যি ৰেড জোন গ্ৰীণ জোন আৰু অৰেঞ্জ জোন আছে তাৰ সিদ্ধান্ত ৰাজ্যসমূহৰ ওপৰত এৰি দিয়া হৈছে জ্যোতিদীপ বৈশ্য আমাৰ লগত সংযুক্ত হৈছে নিউজ ৰুমৰ পৰা জ্যোতিদীপৰ ওচৰত সবিশেষ তথ্য আছে জ্যোতিদীপ লকডাউন 31 মে লৈকে বৃদ্ধি কৰা হৈছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে জ্যোতিদীপ হয় দীক্ষিত এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটোৱে হৈছে আমি কিছু সময় আগতে কৈছিলোঁ যে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ তৰফৰ পৰা কোৱা হৈছিলে যে লকডাউন 31 তাৰিখলৈকে বৃদ্ধি কৰিব লাগে আৰু আনুষ্ঠানিকভাৱে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ তৰফৰ পৰা কোৱা হৈছে যে ভাৰতত চতুৰ্থটো লকডাউন এতিয়া 31 মে লৈকে বৃদ্ধি পাব গাইডলাইন প্ৰকাশ কৰা হৈছে মই আপোনালোকক দেখুৱাম এই গাইডলাইনত কি কথা কোৱা হৈছে এটা কৈ আমি আপোনালোকক গাইডলাইনৰ কথা কৈ যাব বিচাৰিছো এই গাইডলাইন দেখিছে গাইডলাইনছ অন দ্য মেজাৰ্ছ টু বি টেকেন বাই মিনিষ্টাৰ্ছ ডিফাৰেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইয়াত প্ৰথমটো কথা তেওঁলোকে উল্লেখ কৰিছে লকডাউন চেল কণ্টিনিউ টু ৰিমেইন ইন ফ'ৰ্চ আপ টু 31 মে 2020 অৰ্থাৎ 31 তাৰিখলৈকে এতিয়া লকডাউন থাকিব চতুৰ্থটো লকডাউনৰ সময়সীমা বৃদ্ধি কৰা হ'ল মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ তৰফৰ পৰা এই কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল এই লকডাউনত তেওঁলোকে কি নিয়ম দিছে All domestic and international air travel of passenger except for domestic medical services, domestic air ambulance and for security purpose or purposes as permitted by MHA. এইখিনি বন্ধ থাকিব কি বন্ধ থাকিব সকলো ধৰণৰ ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় বিমানৰ ভ্ৰমণ বন্ধ থাকিব একমাত্ৰ যিসকল মেডিকেল সাৰ্ভিসৰ বাবে যদি ডমেষ্টিক বিমান চলোৱা হয় ঘৰুৱা বিমান চলোৱা হয় এয়াৰ এম্বুলেন্সৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব সিকিউৰিটি পাৰপাছত বিমান ব্যৱহাৰ কৰিব পাৰিব নাইবা হোম মিনিষ্ট্ৰীৰ তৰফৰ পৰা যদি নিৰ্দেশ দিয়া হয় তেতিয়াহে এই বিমানসমূহ ব্যৱহাৰ কৰিব পাৰিব মেট্ৰো ৰেল সাৰ্ভিস বন্ধ থাকিব এই কথা স্পষ্ট কৰি দিয়া হৈছে আমি দ্বিতীয়টো দেখুৱাইছো যে মেট্ৰো ৰেল সাৰ্ভিস বন্ধ হৈ থাকিব স্কুল কলেজেছ এডুকেশ্যনেল ট্ৰেইনিং কোচিং ইনষ্টিটিউট এটসেট্ৰা will remain closed. Online distance learning shall continue to be permitted and shall be encouraged. বিদ্যালয় কলেজ সকলো ধৰণৰ শিক্ষা অনুষ্ঠান ট্ৰেইনিং অনুষ্ঠান সকলো বন্ধ থাকিব অনলাইনৰ জৰিয়তেহে এই ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দিয়াৰ বাবে আহ্বান কৰা হৈছে আৰু অৰ্থাৎ 31 তাৰিখলৈকে প্ৰথমটো কথা হৈছে ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় বিমান বন্ধ থাকিব মেট্ৰো সাৰ্ভিস বন্ধ থাকিব বিদ্যালয় কলেজ শৈক্ষিক প্ৰতিষ্ঠান কোচিং ইনষ্টিটিউট সম্পূৰ্ণৰূপে বন্ধ থাকিব হোটেল ৰেষ্টুৰেণ্টছ এণ্ড আদাৰ হস্পিটেলিটি সাৰ্ভিসেছ এক্সেপ্ট দোজ মেণ্ট ফৰ হাউচিং হেল্থ পুলিচ গভৰ্ণমেণ্ট অফিচিয়েল হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ ষ্ট্ৰেণ্ডেড পাৰ্চন ইনক্লুডিং টুৰিষ্ট এণ্ড ফৰ কোৱাৰেণ্টাইন ফেচিলিটিজ এণ্ড ৰানিং অফ কেণ্টিনছ এট বাছ ডিপোট ৰেলৱে ষ্টেচন এণ্ড এয়াৰপোৰ্ট অৰ্থাৎ হোটেল ৰেষ্টুৰেণ্ট বন্ধ থাকিব কিন্তু যিসকলে স্বাস্থ্য সেৱাৰ লগত জড়িত যিসকলে সেৱা কৰিৰ লগত জড়িত হোটেল আছে নাইবা আৰক্ষীৰ লগত জড়িত আছে চৰকাৰী যিসকল কৰ্মচাৰীৰ লগত জড়িত হৈ আছে হেল্থ কেয়াৰ ৱৰ্কাৰ লগত আছে আবদ্ধ হৈ থকা শ্ৰমিক আৰু টুৰিষ্টৰ ক্ষেত্ৰত সেইসমূহ খোলা থাকিব তাক বাদ দি সাধাৰণ যিসমূহ হোটেল ৰেষ্টুৰেণ্ট সেয়া বন্ধ থকাৰ কথা উল্লেখ কৰা হৈছে ৰেষ্টুৰেণ্ট শ্যাল বি পাৰ্মিটেড টু অপাৰেট কিটচেন্স ফৰ হোম ডেলিভাৰী অফ ফুড আইটেমছ কিন্তু হোম ডেলিভাৰী কৰিবলৈ ৰেষ্টুৰেণ্টবিলাকে নিজৰ পাকঘৰ খুলি ৰাখিব পাৰিব অৰ্থাৎ তৃতীয়টো লকডাউনতো কোৱা হৈছিলে যে ৰেষ্টুৰেণ্ট খোলা থাকিব কিন্তু আপোনালোকে তাত গৈ খাব নোৱাৰিব হোম ডেলিভাৰী কৰিব পাৰিব ফুড আইটেমছৰ বাবে আৰু তাৰ বাবে ৰেষ্টুৰেণ্টসমূহে নিজৰ কিটচেন নাইবা পাকঘৰ খুলি ৰাখিব পাৰিব এই গাইডলাইনত আন এটা কথা কোৱা হৈছে অল চিনেমা হলছ শ্বপিং মলছ জিমনেছিয়ামছ ছুইমিং পুলছ এণ্টাৰটেইনমেণ্ট পাৰ্কছ theaters, bars and auditoriums, assembly halls and similar places এইসমূহ বন্ধ থাকিব সিনেমা হল বন্ধ থাকিব শ্বপিং মল বন্ধ থাকিব জিম বন্ধ থাকিব সুইমিং পুল বন্ধ থাকিব এন্টাৰটেইনমেন্ট পাৰ্ক বন্ধ থাকিব থিয়েটাৰ বন্ধ থাকিব বাৰ বন্ধ থাকিব আৰু অডিটৰিয়াম বন্ধ থাকিব এছেম্বলি হল বন্ধ থাকিব আৰু এনেকুৱা অনুৰূপ যিসমূহ অঞ্চল আছে সেয়া বন্ধ থাকিব স্পৰ্ট কমপ্লেক্সেছ এণ্ড ষ্টেডিয়াম উইল বি পাৰ্মিটেড টু অপেন
However, spectators will not be allowed. অৰ্থাৎ স্পৰ্ট কমপ্লেক্স নাইবা ষ্টেডিয়াম খুলিবলৈ দিয়া হ'ব, কিন্তু তাত অডিয়েন্স নাথাকিব, অৰ্থাৎ তাত দৰ্শক নাথাকিব। দৰ্শক নথকাকৈ স্পৰ্ট কমপ্লেক্স খোলাৰ এটা গাইডলাইন দিয়া হৈছে। হয়তো এটা ধাৰণা কৰিব পাৰি, যদি খেল অনুষ্ঠিতও হয়, দৰ্শক নোহোৱাকৈ বিশ্বৰ বিভিন্ন প্ৰান্তত এনেকৈ ক্ৰীড়াৰ বিভিন্ন খেল অনুষ্ঠিত হৈ আছে, সেই কথাও এই গাইডলাইনত এই মুহূৰ্তত উল্লেখ কৰা হৈছে। গৃহ মন্ত্ৰালয়ৰ গাইডলাইনত আৰু কি কথা কোৱা হৈছে? অল ছ'চিয়েল, political, sports, entertainment, economic, cultural, religious functions and other gatherings and large congregations বন্ধ থাকিব। অৰ্থাৎ সকলো ধৰণৰ সামাজিক, ৰাজনৈতিক, খেলৰ লগত জড়িত, বিভিন্ন উৎসৱ পাৰ্বণৰ লগত জড়িত কোনো ধৰণৰ গেদাৰিং কৰিব নোৱাৰিব। ধৰ্মীয় গেদাৰিং নহ'ব, সাংস্কৃতিক গেদাৰিং নহ'ব, সমাৱেশ অনুষ্ঠিত কৰিব নোৱাৰিব, এই কথা স্পষ্টভাৱে কোৱা হৈছে। All religious places of worship shall be closed for public. Religious congregation are strictly prohibited. সকলো ধৰণৰ যি সামাজিক আছে, সকলো ধৰণৰ যি ধৰ্মীয় অনুষ্ঠান আছে, পূজা কৰাৰ যিসমূহ অনুষ্ঠান আছে, এইসমূহ সম্পূৰ্ণৰূপে বন্ধ থাকিব। ৰিলিজিয়াছ কংগ্ৰিগেশ্যন সম্পূৰ্ণৰূপে বন্ধ থাকিব। ধৰ্মীয় কোনো ধৰণৰ সমাৱেশ অনুষ্ঠিত কৰিব নোৱাৰিব, এয়া গাইডলাইনত উল্লেখ কৰা হৈছে। আন বহু কথা উল্লেখ কৰা হৈছে। আৰু কি কোৱা হৈছে? দ্য ফলোয়িং এক্টিভিটিজ শ্বেল বি পাৰ্মিটেড উইথ ৰেষ্ট্ৰিকশ্যন এক্সেপ্ট ইন কণ্টেইনমেণ্ট জোন। কণ্টেইনমেণ্ট জোনত কোনো ধৰণৰ ৰিলেক্সেশ্যন এই চতুৰ্থটো লকডাউনত দিয়া হোৱা নাই। এই কণ্টেইনমেণ্ট জোনক বাদ দি আন কেইবাটাও কথা প্ৰকাশ কৰা হৈছে। ইণ্টাৰষ্টেট মুভমেণ্ট অফ দ্য পেছেঞ্জাৰ ভেহিকলছ এণ্ড বাছেছ উইথ মিউচুৱেল কনচেণ্ট অফ দ্য ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজ ইনভলভ। অৰ্থাৎ এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ বিভিন্ন ধৰণৰ যান বাহন নাইবা বাছ যাব পাৰিব, কিন্তু তাৰ বাবে দুয়োখন ৰাজ্যৰ এই বিষয়টোক লৈ তেওঁলোকে আলোচনা কৰিব লাগিব আৰু তেওঁলোকে সহমতত উপনীত হ'ব লাগিব, তেতিয়াহে তেওঁলোকে যাত্ৰা কৰিব পাৰিব। কিন্তু কণ্টেইনমেণ্ট জোনত এই ধৰণৰ নিৰ্দেশ, কণ্টেইনমেণ্ট জোনত কোনো ধৰণৰ ৰিলেক্সেশ্যন নাই। তাৰ লগতে কোৱা হৈছে ইন্ট্ৰা ষ্টেট মুভমেণ্ট অফ দ্য পেছেঞ্জাৰ ভেহিকেল এণ্ড বাছেছ এজ ডিচাইডেড বাই দ্য ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজ। এখন ৰাজ্যৰ ভিতৰতেই যিসকল যাত্ৰীৰ অহা যোৱা, সেয়া লাগিলে বিভিন্ন যান বাহন লৈ হওক নাইবা বাছৰ জৰিয়তে হওক, এয়া কৰিব পাৰিব, কিন্তু ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহে তাৰ বাবে নিজৰ নিয়ম কানুন প্ৰস্তুত কৰিব। প্ৰতিখন ৰাজ্যৰ বাবে এই নিয়ম কানুন পৃথক পৃথক হ'ব। ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ SOP ফৰ দ্য মুভমেণ্ট অফ দ্য পাৰ্চন এজ মেনশ্যন ইন দ্য Annexure 1 shall continue to operate. এইদৰে বিভিন্ন কথা কোৱা হৈছে। দীক্ষিত, এইকেইটা কথা এই মুহূৰ্তত মই জনাইছোঁ। গাইডলাইনখন যথেষ্ট দীঘলীয়া। ইয়াৰ পাছত মই আপোনাৰ বাবে দ্বিতীয়খন গাইডলাইন লৈ আহিম। প্ৰথমখিনি গাইডলাইনৰ এইকেইটা কথা এই মুহূৰ্তত জনাইছোঁ। দীক্ষিত, আমি দ্বিতীয়খন গাইডলাইনত কি তথ্য আছে এই মুহূৰ্তত কিছু মুহূৰ্তৰ পিছতে জনাম। দীক্ষিত। হয়, এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ বাতৰিটো টাইম 8ৰ দৰ্শকসকলক জনাইছোঁ যে ইতিমধ্যে গাইডলাইন দিয়া হৈ গৈছে। এই গাইডলাইনখন ইতিমধ্যে 31 মে'লৈকে এই গোটেই গাইডলাইনত কোৱা হৈছে যে যি লকডাউন আছে, সেই লকডাউনৰ সময়সীমা সম্পূৰ্ণৰূপে বৃদ্ধি কৰা হৈছে। এই কথা ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা ঘোষণা কৰা হৈছে। হয়, আমি পুনৰ সংযুক্ত হৈছোঁ জ্যোতিদীপ বৈশ্যৰ সৈতে। আৰু জ্যোতিদীপ বৈশ্য, নতুন কিবা আৰু তথ্য আছে নেকি আপোনাৰ তাত? দীক্ষিত, মই পুনৰবাৰ টাইম 8ৰ দৰ্শকক জনাম, নতুন বহু গাইডলাইনৰ বহু কথা কোৱা হৈছে। মই পুনৰবাৰ গাইডলাইনত লৈ যাব বিচাৰিছোঁ। মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ কি কোৱা হৈছে? কেইবাটাও জোনত ভাগ কৰা হৈছে। কণ্টেইনমেণ্ট, বাফাৰ, ৰেড, গ্ৰীণ এণ্ড অৰেঞ্জ। এই চতুৰ্থটোত যি লকডাউনত ইয়াত নতুন জোন এড কৰা হৈছে, এয়া হৈছে কণ্টেইনমেণ্ট আৰু বাফাৰ জোন। এয়া নতুনকৈ এড কৰা হৈছে। তাৰ লগতে ৰেড, গ্ৰীণ আৰু অৰেঞ্জ জোন আছে, নতুনকৈ কণ্টেইনমেণ্ট আৰু বাফাৰ জোন এড কৰা হৈছে। ইয়াত কি উল্লেখ কৰা হৈছে? Delineation of the red, green and orange zone will be decided by the respective state and union territory government after taking into consideration of the parameters shared by the Ministry of Health, Family Welfare, Government of India. অৰ্থাৎ প্ৰতিখন ৰাজ্য আৰু ইউনিয়ন টেৰিটৰীক এতিয়া ক্ষমতা দিয়া হৈছে যে তেওঁলোকে ৰেড, গ্ৰীণ আৰু অৰেঞ্জ জোন এতিয়া তেওঁলোকে ঘোষণা কৰিব পাৰিব। অৰ্থাৎ ৰাজ্যসমূহে আৰু কেন্দ্ৰীয় শাসিত, ইয়াৰ পূৰ্বেলৈকে দীক্ষিত মনত আছে যে কেন্দ্ৰ চৰকাৰে নটিফিকেশ্যন দিয়ে আৰু তাৰ ওপৰত ভিত্তি কৰি ৰেড জোন, গ্ৰীণ জোন, অৰেঞ্জ জোন ৰাজ্যসমূহে ঘোষণা কৰিব লাগিছিলে। কিন্তু চতুৰ্থটো লকডাউনত এটা নতুন কথা হৈছে যে এতিয়াৰ পৰা ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহে এইসমূহ জোন ঘোষণা কৰিব পাৰিব। কিন্তু যেতিয়া তেওঁলোকে এই কথা ঘোষণা কৰিব, মিনিষ্ট্ৰী অফ হেল্থ ৱেলফেয়াৰৰ যিসমূহ গাইডলাইনছ আছে এইসমূহ তেওঁলোকে মানি চলিব লাগিব। এই জোনসমূহৰ ক্ষেত্ৰত কি কোৱা হৈছে? উইদিন দ্য ৰেড এণ্ড অৰেঞ্জ জোন
Containment zones and buffer zone will be demarcated by the district authorities after taking into consideration of the guidelines of Ministry of Health and Family Welfare. অৰ্থাৎ ৰেড অৰেঞ্জ আৰু কণ্টেইনমেণ্ট জোন বাফাৰ জোন এই ইয়াৰ সীমাটো কি হ'ব এয়া ৰাজ্য জিলাসমূহৰ যি অথৰিটি আছে সেয়া লাগিলে উপায়ুক্ত হ'ব পাৰে বা কালেক্টৰ হ'ব পাৰে ডিষ্ট্ৰিক্ট অথৰিটিয়ে জিলা প্ৰশাসনে এইসমূহ নিৰ্ধাৰণ কৰিব এই নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত যে কোনটো ৰেড জোন হ'ব কোনটো অৰেঞ্জ জোন হ'ব কোনটো কণ্টেইনমেণ্ট জোন হ'ব কোনটো বাফাৰ জোন হ'ব এইসমূহ যেতিয়া তেওঁলোকে সীমা বনাব এই সীমা বনোৱাৰ এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত মিনিষ্ট্ৰি অফ হেল্থৰ গাইডলাইন তেওঁলোকে মানি চলিব লাগিব তাৰ লগতে কোৱা হৈছে ইন দ্য কণ্টেইনমেণ্ট জোন অনলি এসেনশিয়েল এক্টিভিটিজ শ্যাল বি এলাউড দেয়াৰ শ্যাল বি ষ্ট্ৰিক্ট পেৰামিটাৰ কণ্ট্ৰোল to ensure that there is no movement of the people in or out of the zone except for medical emergencies and for maintaining supply of essential goods and services. Guidelines of the Ministry of Health and Family Welfare shall be taken into consideration for the above purposes. Containment zone or khetrat কোনো ব্যক্তি উলাব নোৱাৰে কোনো ব্যক্তি কণ্টেইনমেণ্ট জোনত সোমাব নোৱাৰে চতুৰ্থটো লকডাউনৰ গাইডলাইনত কৈ দিয়া হৈছে ইয়াক লৈ ষ্ট্ৰিক্ট পেৰামিটাৰ থাকিব বুলি কোৱা হৈছে কঠোৰ এক ব্যৱস্থা থাকিব এই লোকসকলৰ কণ্টেইনমেণ্ট জোনৰ পৰা কোনবা ওলাইছে নে নাই ওলোৱা তাৰ ওপৰত নজৰ ৰাখিবলৈ তাৰ লগতে কেৱল মেডিকেল ইমাৰ্জেন্সিত হে কণ্টেইনমেণ্ট জোনৰ পৰা কোনো ব্যক্তি সোমাব নাইবা ওলাব পাৰিব তাৰ লগতে তেওঁলোকক যদি অত্যাৱশ্যকীয় সামগ্ৰী নাইবা অত্যাৱশ্যকীয় সেৱাৰ প্ৰয়োজন হয় তেতিয়াহে কণ্টেইনমেণ্ট জোনৰ পৰা ওলোৱা সোমোৱা কৰিব পাৰিব তাৰ বাহিৰে কণ্টেইনমেণ্ট জোনত আন কোনো ব্যক্তিয়ে ওলোৱা সোমোৱা কৰিব নোৱাৰে তাৰ লগতে কি কোৱা হৈছে ইন দ্য কণ্টেইনমেণ্ট জোন দেয়াৰ শ্যাল বি এন ইণ্টেনচিভ contact tracing, house-to-house surveillance, and other clinical interventions as required. Containment zoner ক্ষেত্ৰত এবাৰ চতুৰ্থটো লকডাউনত গুৰুত্ব দিয়া হৈছে কণ্টেইনমেণ্ট জোনত ইণ্টেনচিভ কণ্টেক্ট ট্ৰেচিং কৰা হ'ব কিমান লোক আছে তেওঁলোক কাৰ কাৰ সংস্পৰ্শত আছে কিদৰে আছে তাৰ তথ্য চৰকাৰ প্ৰশাসনে ৰাখিব লাগিব হাউস টু হাউস সাৰ্ভিলেন্স ৰাখিব লাগিব যে কণ্টেইনমেণ্ট জোনৰ ভিতৰত কোনোবা এজন ব্যক্তি জোনৰ ভিতৰত থাকি এটা ঘৰৰ পৰা আনটো ঘৰলৈ গৈছে নেকি তাৰ ওপৰত নজৰ ৰাখিব আৰু আন প্ৰয়োজনীয় যিসমূহ ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে কণ্টেইনমেণ্ট জোনত লোৱা হ'ব 6 নম্বৰ মই পইণ্ট লৈ আহিব বিচাৰিছো এই গাইডলাইনৰ নাইট কাৰফিউ যেহেতু নিখাৰ ভাগত কাৰফিউ থাকিব সান্ধ্য আইন থাকিব চতুৰ্থটো লকডাউনৰ সময়তে থাকিব নাইট কাৰফিউত কি কোৱা হৈছে the movement of the individual shall remain strictly prohibited between 7 pm to 7 am except for essential activities অৰ্থাৎ সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে সান্ধ্য আইন থাকিব যেটো লকডাউন তৃতীয়টো লকডাউনত আছিল চতুৰ্থটো লকডাউনত থাকিব অসমত কিছু হালহলনি কৰি ইয়া হাতৰ পৰিৱৰ্তে 6 কৰা হৈছিল এতিয়া চতুৰ্থটো লকডাউনত হেয়া 6 বজা কৰিব না নকৰে হয়তো কাইলৈ বা কিছু সময় পিছত ৰাজ্য চৰকাৰে জনাব হে আমি নাজানো কিন্তু সেন্ট্ৰেল জি মিনিষ্ট্ৰি অফ হোমৰ পৰা আহিছে তাত সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে সান্ধ্য আইন থাকিব এসেনশিয়েল সাৰ্ভিসেহে কেৱল ইয়াৰ পাছত যাত্ৰা কৰিব পাৰিব তাৰ বাহিৰে আন কোনো ব্যক্তি আহিব নোৱাৰিব লোকেল অথৰিটিজ shall issue order in the entire area of the jurisdiction under appropriate provision of law such as prohibitory orders under section 144 of CRPC and ensure strict compliance অৰ্থাৎ এই যে সান্ধ্য আইন সকলোৱে মানি চলে তাৰ ক্ষেত্ৰত সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈ ব্যৱস্থা ল'ব লাগিব আইনৰ 144 ধাৰা থাকিব এনেকুৱা বিভিন্ন দিয়া হৈছে protection of vulnerable persons above 65 years of age person with comorbidities pregnant women children below the age of 10 years shall stay at home except for essential and health purposes 65 বছৰতকৈ যি সকল উৰ্ধৰ ব্যক্তি তেওঁলোকক ঘৰত থাকিবলৈ কোৱা হৈছে যি সকল অসুস্থ হৈ আছে যদি জ্বৰ নহয় আন অসুস্থতা আছে তেওঁলোকক ঘৰত থাকিবলৈ দিয়া হৈছে গৰ্ভৱতী মহিলা সকলক ঘৰত থাকিবলৈ কোৱা হৈছে 10 বছৰতকৈ কম বয়সৰ যি সকল শিশু আছে তেওঁলোকক ঘৰত থাকিবলৈ কোৱা হৈছে চতুৰ্থটো লকডাউন অৰ্থাৎ 31 মে লৈকে except essential serviceত অত্যাৱশ্যকীয় সেৱাৰ ক্ষেত্ৰত নাইবা স্বাস্থ্যজনিত সেৱাৰ ক্ষেত্ৰতহে তেওঁলোক ওলাই আহিব পাৰিব তাৰ বাহিৰে তেওঁলোক ওলাই আহিব নোৱাৰে আমি অষ্টমটো আপোনালোকক যি পইণ্ট দিয়া হৈছে এই গাইডলাইনছত সেই কথা দিবলৈ চেষ্টা কৰিম all other activities will be permitted except those which are specifically prohibited however in containment zone only essential activities shall be allowed as mentioned in the para 5(3) above এই সমূহ কথা উল্লেখ কৰা হৈছে কণ্টেইনমেণ্ট জোনত বাদ দি বাকিবিলাকক যথেষ্ট শিথিলতা দিয়া হৈছে 9 নম্বৰ পইণ্টত আহিছো মই
ইউজ অফ আৰোগ্য সেতু এপৰ ওপৰতো ইয়াত উল্লেখ কৰা হৈছে এই আপোনালোকে দেখিছে আৰোগ্য সেতু enables early identification of potential risks of infection and thus act as a shield for individuals and the community সকলোকে আৰোগ্য সেতু এপ ব্যৱহাৰ কৰাৰ কথা কোৱা হৈছে আহ্বান কৰা হৈছে আৰু কোৱা হৈছে যে আৰোগ্য এটো এপৰ জৰিয়তে প্ৰাথমিক পৰ্যায়তে কোনো ব্যক্তি কৰোনাত আক্ৰান্ত হৈছে নেকি সেই অঞ্চলটোত বা এগৰাকী ব্যক্তি তাৰ তথ্য পোৱা যায় আৰু ইয়াৰ ফলত জনতা যথেষ্ট সজাগ আৰু সচেতন হৈ থাকিব পাৰিব With a view to ensuring safety in officers and workplaces, employees on the best effort basis should ensure Arogya Setu is installed by all employees having compatible mobile phones. Etu eta guruttopurno kotha koa hoise jehetu office karjalay homo porjayakome khuli dia hoise aru hoyto bohu karjalay khulibo e tat karjalay homohor ji hokol kormosari ase teolukor hokolure mobilot Arogya Setu app install hoi thakibo lagibo tar logote teoluke jate Arogya Setu app install কৰিব পৰা compatible mobile থাকে Android এ হক বা আন মোবাইলে হক তেনেকুৱা মোবাইল তেওঁলোকক দিয়াৰ প্ৰয়োজন হ'ব লাগিব বা তেওঁলোকে তেনেকুৱা মোবাইল ব্যৱহাৰ কৰিব লাগিব এই কথা স্পষ্ট কৰি দিয়া হৈছে District authorities may advise individual to install Arogya Setu application on compatible mobile phones and regularly update their health status on the application This will facilitate timely provision of medical attention to those individuals who are at risk যিসমূহ জিলা প্ৰশাসনৰ লোক আছে তেওঁলোকে প্ৰতিগৰাকী ব্যক্তিক আৰোগ্য হেতু এপ ইনষ্টল কৰিবলৈ তেনেকুৱা মোবাইল ফোনত আৰু ইনষ্টল কৰাৰ পিছত তেওঁলোকৰ ৰেগুলাৰ অৰ্থাৎ দৈনিক তেওঁলোকে নিজৰ স্বাস্থ্যৰ বিষয়ে এই এপত আপডেট কৰাৰ বাবে সকলোকে আহ্বান কৰাৰ বাবে চৰকাৰে জিলা প্ৰশাসনক আহ্বান জনাইছে ইয়াৰ ফলত যি কোনো ব্যক্তিৰ যদি হঠাৎ শৰীৰ বেয়া হয় বা তেখেতক মেডিকেল এটেনশন লাগে সেই কথা চৰকাৰে গম পাব আৰু তেওঁক উদ্ধাৰ কৰা বা চিকিৎসা কৰাত সহায় কৰিব 10 নম্বৰ গাইডলাইনত আহিছো কি কোৱা হৈছে স্পেশাল ডাইৰেকশন টু এনশ্যোৰ দ্য মুভমেন্ট অফ দ্য পাৰ্সনস এণ্ড দ্য গুডস ইন সাৰ্টেন কেसेस 10 নম্বৰ या পইণ্ট আমি আপোনালোকক জনাইছো অল ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজ শেল এলাউ ইন্টাৰ ষ্টেট এণ্ড ইন্ট্ৰা ষ্টেট মুভমেন্ট অফ দ্য মেডিকেল প্ৰফেশনেলস নাৰ্সেস প্যাৰামেডিকেল ষ্টাফ স্যানিটেশন পাৰ্সনেল এম্বুলেন্সেস উইদাউট এনি ৰেষ্ট্ৰিকশন অৰ্থাৎ ৰাজ্যৰ ভিতৰত বা এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ সকলো ধৰণৰ চিকিৎসা কৰ্মী নাৰ্স চিকিৎসক প্যাৰামেডিকেল ষ্টাফ স্যানিটেশনৰ লগত জড়িত যি সকল ব্যক্তি আছে এম্বুলেন্স এই সমূহ কোনো ধৰণৰ বাধা নোহোৱাকৈ তেওঁলোকে যাত্ৰা কৰিব পাৰিব এই কথা চতুৰ্থটো গাইডলাইনত স্পষ্ট কৰি দিয়া হৈছে অল ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰি শেল এলাউ ইন্টাৰ ষ্টেট মুভমেন্ট অফ অল টাইপছ অফ গুড কাৰ্গো ইনক্লুডিং এমটি ট্ৰাকছ সকলো ধৰণৰ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহে ইন্টাৰ ষ্টেট মুভমেন্ট অৰ্থাৎ এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ সামগ্ৰী কঢ়িয়াই অনা যান বাহনে হওক কাৰ্গোয়ে হওক বা খালি ট্ৰাকে হওক এই সমূহ এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ নাইবা ইউনিয়ন টেৰিটৰিলৈ যাত্ৰা কৰিব পাৰিব এই চতুৰ্থটো লকডাউনৰ সময়ত এটো কথা স্পষ্ট কৰি দিয়া হৈছে আন এটা গাইডলাইন আছে আমি গৈ আহিছো নো ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰি শেল ষ্টপ দ্য মুভমেন্ট অফ এনি টাইপ অফ গুডছ কাৰ্গো ফৰ ক্ৰছ লেণ্ড বৰ্ডাৰ ট্ৰেড আণ্ডাৰ দ্য ট্ৰিটিজ উইথ দ্য নেইবাৰিং countries কোনো ধৰণৰ ৰাজ্য হওক ইউনিয়ন টেৰিটৰি হওক বহি যদি ৰাষ্ট্ৰলৈ যদি যোৱা কোনো ধৰণৰ হা সামগ্ৰী আছে বিভিন্ন বস্তু আছে ধৰি লোৱা হওক বাংলাদেশলৈ ভাৰতৰ পৰা বিভিন্ন সামগ্ৰী ৰপ্তানি কৰা হয় এই ক্ষেত্ৰত কোনো ৰাজ্য এই ৰপ্তানিত বাধা দিব নোৱাৰিব এই কথা স্পষ্ট কৰি দিয়া হৈছে 11 নম্বৰ গাইডলাইনত কি কোৱা হৈছে ষ্ট্ৰিক্ট এনফোৰ্সমেন্ট অফ দ্য গাইডলাইনস ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰি শেল নট ডাইল্যুট দিস গাইডলাইনস ইস্যুড আণ্ডাৰ দ্য ডিজাস্টাৰ মেনেজমেন্ট এক্ট 2005 ইন এনি মেনাৰ এই যিসমূহ গাইডলাইন দিয়া হৈছে ৰাজ্যসমূহ আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহে কোনো কাৰণতে যাতে ডাইল্যুট নকৰে কোনো কাৰণতে যে ইয়াৰ গুৰুত্বহীন কৰি নেপেলায় তাৰ ওপৰত সকলোকে নজৰ ৰখাৰ আহ্বান জনা হৈছে আৰু ডিজাস্টাৰ মেনেজমেন্ট এক্ট 2005 অনুসৰি এই সমূহ গাইডলাইন দিয়া হৈছে all the district magistrates shall strictly enforce the above measure সকলো ডিসিকে নিৰ্দেশ দিয়া হৈছে জিলা উপায়ুক্তক নিৰ্দেশ দিয়া হৈছে যে তেওঁলোকে এই সমগ্ৰ প্ৰক্ৰিয়াটো তেওঁলোকে কঠোৰভাৱে যাতে পালন কৰে তাৰ বাবে নিৰ্দেশ দিয়া হৈছে In order to implement this measure, district magistrate will deploy executive magistrate as the incident commanders in the respective local jurisdiction. The incident commander will be responsible for all the overall implementation of these measures in their respective jurisdiction. এই যিসমূহ নিয়ম আছে নিয়মসমূহ যাতে ইমপ্লিমেন্ট কৰা হয় ভালদৰে কৰা হয় তাৰ বাবে ডিসিএ এক্সিকিউটিভ ম্যাজিষ্ট্ৰেটক
ইনসিডেন্ট কমান্ডাৰ হিচাপে নিয়োগ কৰা হ'ব আৰু এইদৰে বিভিন্ন এই নিয়মসমূহ যাতে মানি চলা হৈছে তাৰ ওপৰত ভালদৰে নজৰ ৰাখিব এতিয়া পিনেল প্ৰভিজনত কি কোৱা হৈছে any person violating this measure will be liable to proceed against as per the provision of the section 51 to 60 Disaster Management Act 2005 beside legal action under section 188 of the IPC and other legal provision as applicable extract of this panel provision in the annexure 3 ji hokol byaktiye ei niyom namanibo Disaster Management Act 2005 or 51 or 60 ji section ase tar odhinot aru আইপিসিৰ 188 ধাৰাৰ অধীনত তেওঁলোকৰ ওপৰত আইনী ব্যৱস্থা লোৱা হ'ব শাস্তিৰ বাবে এয়া ব্যৱস্থা কৰিছে আন এটা গাইডলাইনত মই আহিছো নেশনাল ডাইৰেক্টিভছ কি দিয়া হৈছে এই গাইডলাইনত wearing of face cover is compulsory in public and workplaces যেতিয়া আপুনি ৰাজহুৱা স্থানত থাকিব বা কৰ্মত থাকিব কৰ্ম সংস্থানত থাকিব ফেস কভাৰ নাইবা মাস্ক পিন্ধাটো বাধ্যতামূলক স্পিটিং ইন পাব্লিক এণ্ড workplaces shall be punishable with a fine as may be prescribed in accordance with law, rules, regulation by the state, union territories and local authority. ৰাজহুৱাস্থানত থুক হেকাৰ পেলোৱাটো workplaceত থুক হেকাৰ পেলোৱাটো এতিয়াৰে পৰা আপুনি জৰিমনা দিব লাগিব আৰু প্ৰতিখন ৰাজ্যই যি নিয়ম বান্ধি দিব ইউনিয়ন টেৰিটৰিয়ে কেন্দ্ৰীয় শাসিত অঞ্চলে যি নিয়ম বান্ধি দিব সেই নিয়ম অনুসৰি এই প্ৰক্ৰিয়াটো হ'ব social distancing shall be followed by all persons in public places in transport সকলো ব্যক্তিয়ে ৰাজহুৱা স্থানত সামাজিক দূৰত্ব মানি চলিব লাগিব যেতিয়া আপুনি বাস নাইবা যান বাহনৰে যাত্ৰা কৰিছে তেতিয়াও এই সামাজিক দূৰত্ব মানি চলিব লাগিব marriage related gathering shall ensure social distancing and the maximum number of the guests allowed shall not be more than 50 বিবাহ অনুষ্ঠানত 50 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব আৰু তেওঁলোকে সামাজিক দূৰত্ব এই 50 জন যি লোক সমবেত হৈ বিবাহ অনুষ্ঠান অনুষ্ঠিত কৰিব তেওঁলোকেও সামাজিক দূৰত্বৰ নিয়মসমূহ বিবাহৰ ক্ষেত্ৰতো মানি চলিব লাগিব funeral last rite related to the gathering shall ensure social distancing and the maximum numbers allowed shall not be more than 20 কোনো ব্যক্তিৰ যদি মৃত্যু হয় অন্ত্যেষ্টিক্ৰিয়াৰ ক্ষেত্ৰত হেকৃত্য যেতিয়া সম্পন্ন কৰা হয় সামাজিক দূৰত্ব মানিব লাগিব আৰু 20 জনতকৈ অধিক লোক এই ক্ষেত্ৰতো সমবেত হ'ব নোৱাৰিব consumption of the liquor pan গুটখা tobacco etc in public places is not allowed অৰ্থাৎ ৰাজহুৱা স্থানত হুৰাপান কৰিব নোৱাৰিব পান খাব নোৱাৰিব গুটখা খাব নোৱাৰিব কোনো ধৰণৰ ধপাত জাতীয় সামগ্ৰী আপোনালোকে সেৱন কৰিব নোৱাৰিব ৰাজহুৱা স্থানত এয়া কোনো অনুমতি প্ৰদান কৰা হোৱা নাই shops will ensure maximum 6 feet distance 2 गज की दूरी among the customers and shall not allow more than 5% at a shop দোকানসমূহ যদিও খুলিবলৈ দিয়া হৈছে এই দোকানসমূহত 6 ফিট ডিসটেন্স তেওঁলোকে মানি চলিব লাগিব 2 গজ কি দূৰী তেওঁলোকে মানি চলিব লাগিব যি সকল কাস্টমাৰ নাইবা গ্ৰাহক তাত যাব আৰু 5 জনতকৈ অধিক মানুহ এখন দোকানত এটা সময়ত প্ৰৱেশ কৰিব নোৱাৰিব এইসমূহ নেশনাল ডাইৰেক্টিভছ দিয়া হৈছে তাৰ লগতে এডিশনাল ডাইৰেক্টিভছ দিয়া হৈছে ফৰ workplaces কৰ্মস্থানৰ বাবে এডিশনাল কিছুমান ডাইৰেক্টিভছ দিয়া হৈছে as far as possible the practice of work from home should be followed work from home যদি সম্ভৱ হয় যিমানখিনি সম্ভৱ হয় work from home কৰাৰ বাবে আহ্বান জনোৱা হৈছে staggering of the work business hours shall be followed in offices workplaces shops markets industrial commercial establishment ভাগ কৰিব লাগিব এই যিসমূহ ওয়ার্ক আৱাৰ হ'ব তেওঁলোকৰ মাজত যাতে ভগাই দিয়া হয় সকলো কৰ্মচাৰী যাতে একে সময়তে নাহে তাৰ বাবে ব্যৱস্থা কৰা আহ্বান জনোৱা হৈছে provision of the thermal scanning hand wash and sanitizer will be made at all entry and the exit point and common areas এটো এটা গুৰুত্বপূৰ্ণ কথা কৈছে থাৰ্মেল স্ক্ৰিনিংৰ ব্যৱস্থা হ'ব লাগিব প্ৰতিটো কৰ্ম সংস্থাপনত হ্যান্ড ওয়াশৰ ব্যৱস্থা কৰিব লাগিব স্যানিটাইজাৰৰ ব্যৱস্থা কৰিব লাগিব প্ৰৱেশ আৰু প্ৰস্থানৰ সময়ত এই সমূহৰ ব্যৱস্থা থাকিব লাগিব আৰু যি সমূহ কমন এৰিয়া আছে সেই সমূহ কমন এৰিয়াটো এই ব্যৱস্থা কৰিব লাগিব সেই কথা স্পষ্ট কৰি দিয়া হৈছে তাৰ লগতে frequent sanitization of the entire workplace common facilities and all points which come into human contact that is door handles etc shall be ensured including between shift এটো এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে কৰ্ম সংস্থাপনত সাধাৰণতে যেতিয়া দুৱাৰসমূহ খোলা হয় এডাল হ্যান্ডেলতে ধৰি সকলোৱে দুৱাৰসমূহ খুলে এই সমূহ যাতে শিফটৰ দুটা শিফটৰ যেতিয়া কৰ্মচাৰী হ'ব যাতে এই সময়ত স্যানিটাইজ কৰা হয় হিউম্যান কন্টাক্ট কৰাৰ পিছতে যাতে দুৱাৰ যিসমূহ দৰজা আছে তাৰ হ্যান্ডেলসমূহ যাতে স্যানিটাইজ কৰা হয় এই কথা সকলোকে এনচিওৰ কৰাৰ বাবে ওয়ার্ক প্লেছলৈ এই ডাইৰেক্টিভছ দিয়া হৈছে
All persons in charge of workplaces shall ensure social distancing through adequate distance between workers, adequate gaps between shift, lunch break, staff, etc. অৰ্থাৎ সামাজিক দূৰত্ব workplace বা কৰ্মসংস্থান যি কৰ্মক্ষেত্ৰত আছে কৰ্মক্ষেত্ৰত মানি চলিব লাগিব তেওঁলোকে কি কৰিব লাগিব সামাজিক দূৰত্ব প্ৰতিগৰাকী কৰ্মচাৰীয়ে মানি চলিব লাগিব তেওঁলোকৰ ভিতৰত 2 গজ কি দূৰী যি কৈছে হেয়া মানি চলিব লাগিব শিফটৰ মাজত ডিফাৰেন্স থাকিব লাগিব এইসমূহ গাইডলাইনস দিয়া হৈছে তাৰ লগতে বিভিন্ন পেনাল্টিৰ কথা উল্লেখ কৰা হৈছে হেসমূহ পৰ্যায়ক্ৰমে দীক্ষিত আমি আপোনালোকক জনাই যাম যি সকলে এই নিয়ম নামানিব বা যি সকল কোম্পানীয়ে নামানিব কোনোবাই যদি দুৰ্নীতি কৰে এইসমূহ আছে অফেন্সেস বাই ডিপাৰ্টমেন্ট অফ দা গভৰ্নমেন্ট আমি পৰ্যায়ক্ৰমে জনাই যাম যদি চৰকাৰৰ কিছুমান বিভাগে দুৰ্নীতি কৰে এই লকডাউনৰ সময়ত তেওঁলোকৰ ক্ষেত্ৰতো বিশেষ নিৰ্দেশনা আহিছে হে আমি আপোনালোকক জনাম যদি কোনোবা সৰকাৰি বিষয়া কৰ্মচাৰীয়ে ডিউটি নকৰে নিজৰ কাম নকৰে তেওঁলোকৰ বাবে অফেন্স তেওঁলোকৰ বাবে পানিশমেন্ট আহিছে এই নতুন চতুৰ্থটো লকডাউনত হেয়াও আমি আপোনালোকক কিছু মুহূৰ্তৰ পিছতে জনাম যদি কোনো কোম্পানীয়ে এই নিয়ম নামানে তেওঁলোকৰ বিৰুদ্ধেও পানিশমেন্ট এই চতুৰ্থটো লকডাউনত আহিছে এইখিনি কথাও আমি পৰ্যায়ক্ৰমে টাইম 8 দৰ্শকক জনাই যাম কিন্তু দীক্ষিত মূল কথাটো হৈছে 31 মেলৈকে এতিয়া চতুৰ্থটো লকডাউন বৃদ্ধি পাইছে চতুৰ্থটো লকডাউনত যথেষ্ট শিথিলতা থাকিব কন্টেইনমেন্ট জোনত বাদ দি আন প্ৰান্তত শিথিলতা দিয়া হৈছে কিন্তু তাৰ লগতে স্কুল হক কলেজ হক জিম হক সুইমিং পুল হক এন্টাৰটেইনমেন্ট পাৰ্ক যিসমূহ ৰাজহুৱা ৰেলী আছে ধৰ্মীয় অনুষ্ঠান আছে এইসমূহ কিন্তু সম্পূৰ্ণৰূপে বন্ধ থাকিব ৰাজ্যসমূহে নিজে এতিয়াৰ পৰা গ্ৰীণ জোন ৰেড জোন বাফাৰ জোন কন্টেইনমেন্ট জোন আদি ঘোষণা কৰিব পাৰিব এনেকুৱা অধিকাৰ ৰাজ্যসমূহক প্ৰদান কৰা হৈছে সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈকে সান্ধ্য আইন বা কাৰফিউ থাকিব এনেকুৱা বহু গুৰুত্বপূৰ্ণ দিশ হোম মিনিষ্ট্ৰীৰ গাইডলাইনৰ পৰা আহিছে আৰু তথ্য আছে আমি জনাই যাওঁ হয় হয় জ্যোতিদীপ এই গোটেই ক্ষেত্ৰত যদি চোৱা যায় গাইডলাইনবোৰ ইয়াৰ পূৰ্বতে যিখিনি লকডাউন আছিল তাৰ লগত গোটেইখিনি সামঞ্জস্য আছে কিন্তু প্ৰথমবাৰৰ বাবে লকডাউনৰ যদি নিয়ম উলংঘা কৰে তাৰ ডিটেইল দিয়া হৈছে যে কি পানিশমেন্ট হ'ব পাৰে কি লকডাউনৰ নীতি নিয়ম উলংঘা কৰিলে কেনে ধৰণৰ শাস্তি হ'ব পাৰে গাইডলাইন দিয়া হৈছে যে যিসকল মেজাৰ্স আছে যিসকল লকডাউনৰ যি নিয়ম আছে সেই নিয়মখিনি পালন নকৰিলে কি ধৰণৰ শাস্তি হ'ব পাৰে তাৰ কথাও কোৱা হৈছে আৰু ইতিমধ্যে 31 মেলৈকে বৃদ্ধি কৰা হৈছে লকডাউন এই কথা স্পষ্ট হ'ল যে 31 মেলৈকে লকডাউন বৃদ্ধি কৰা হৈছে 4.0 লকডাউন চলিব 31 মেলৈকে বজাৰত দোকান খুলিব পাৰিব তাৰ নিৰ্দেশনা দিয়া হৈছে যে কি নিৰ্দেশনা থাকিব সেই নিৰ্দেশনাসমূহ পালন কৰি চলিব লাগিব দ্বিতীয় কথা যে ৰেলৰ পৰা আৰম্ভ কৰি বা চৰ্ত সাপেক্ষে কিছু কাৰখানাও খুলিব পাৰিব উদ্যোগ কাৰখানা খুলিব পাৰিব এইটো কথা স্পষ্ট কৰা হৈছে তাৰ লগতে স্পষ্ট কৰা হৈছে যে চৰ্ত সাপেক্ষে সেলুন খুলিব পাৰিব এটা নতুন যে সেলুন খুলিব পাৰিব চৰ্ত সাপেক্ষে তাতো কিছু গাইডলাইন থাকিব চৰ্ত থাকিব এই চৰ্ত সাপেক্ষে খুলিব পাৰিব ৰাজ্যসমূহৰ আন্তঃজিলা যি যাতায়াত আছে অন্তঃজিলা আৰু আন্তঃজিলা যি যাতায়াত আছে সেইটো ৰাজ্যসমূহৰ অনুমতি হ'ব লাগিব আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত বন্ধ থাকিব হোটেল ৰেষ্টুৰেণ্ট সম্পূৰ্ণৰূপে বন্ধ থাকিব এই কথা কোৱা হৈছে মল বন্ধ থাকিব কোৱা হৈছে জিম বন্ধ থাকিব এই কথা কোৱা হৈছে এই গোটেইখিনি বন্ধ থকাৰ কথা কোৱা হৈছে ধৰ্মীয় অনুষ্ঠান বন্ধ থাকিব তাৰ লগতে ৰাজনৈতিক কোনো ধৰণৰ সমাৱৰ্তন হ'ব নোৱাৰিব এই কথা স্পষ্ট কৰি দিয়া হৈছে ৰেড জোন গ্ৰীণ জোন আৰু অৰেঞ্জ জোন এইকেইটাৰ নিৰ্ধাৰণ যেতিয়া এবাৰ ৰাজ্য চৰকাৰে কৰিব পাৰিব ইয়াৰ পূৰ্বলৈকে কেন্দ্ৰই এই সিদ্ধান্ত লৈ আছিল কি ৰেড জোন হ'ব গ্ৰীণ জোন হ'ব এতিয়াৰ পৰা এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব ৰাজ্য চৰকাৰে কৰিব পাৰিব কেন্দ্ৰীয় চৰকাৰৰ যি কেন্দ্ৰীয় চৰকাৰৰ যি নিৰ্দেশনা আছে সেই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছে আৰু বিশেষকৈ লকডাউনৰ নীতি নিয়ম উলংঘা কৰিলে কি ধৰণৰ শাস্তি হ'ব তাৰ কথা প্ৰথমবাৰৰ বাবে ডিটেইলত কোৱা হৈছে জ্যোতিদীপ আছে জ্যোতিদীপ প্ৰথমবাৰৰ বাবে ডিটেইলত কোৱা হৈছে যে লকডাউনৰ এই নীতি নিয়ম বা তাৰ যদি কিবা উলংঘা কৰে তাৰ কি ধৰণৰ শাস্তি হ'ব তাৰ ডিটেইলত কোৱা হৈছে হয় দীক্ষিত মই এই মুহূৰ্তত পুনৰবাৰ গাইডলাইনলৈ লৈ আহিব পাৰিম ভিডিঅ' জাৰ্নেলিষ্ট মই মনমোহনক অনুৰোধ কৰিম ইয়াত আপোনালোকে দেখিছে এনেক্সাৰ 3 হোম মিনিষ্ট্ৰী যি তাত উল্লেখ কৰা হৈছে offenses and penalties for violation of the lockdown measure যি সকলে লকডাউনৰ নিয়ম নামানিব তেওঁলোকৰ বাবে কি কোৱা হৈছে ডিজাস্টাৰ মেনেজমেন্ট এক্ট 2005 ৰ সেকশন 51 ৰ পৰা 60 ৰ অধীনত এইসমূহ পানিশমেন্ট দিয়া হ'ব পানিশমেন্ট ফৰ obstruction etc whoever without reasonable cause obstruct any officer or employee of the central government
Central government or the state government or a person authorized by national authority or state authority or district authority in discharge of his functions under this act. অৰ্থাৎ যিসকলক নিয়োগ কৰিছে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰে নাইবা যিসকলক এই সমগ্ৰ কোভিডৰ ক্ষেত্ৰত যিসকল বিষয়া কৰ্মচাৰীক নিয়োগ কৰা হৈছে তেওঁলোকক যদি কোনোবাই বাধা দিয়ে তেওঁলোকক ডিজাস্টাৰ মেনেজমেণ্ট এক্ট 2005 অনুসৰি বাধা দিয়া লোকসকলৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা লোৱা হ'ব refuses to comply with any direction given by or on behalf of the central government or the state government or the national executive committee or state executive committee or district authority under this act যদি ৰাজ্য চৰকাৰ কেন্দ্ৰ চৰকাৰ নাইবা যিসমূহ তেওঁলোকে কমিটি গঠন কৰি দিছে এই কমিটিয়ে দিয়া নিৰ্দেশনা যদি কোনোবাই মানিব নিবিচাৰে তেওঁলোকেও ডিজাস্টাৰ মেনেজমেণ্ট এক্ট 2005 অধীনত তেওঁলোকে শাস্তি পাব যদি কোনোবা ব্যক্তি ধৰক ৰাজ্যৰ বাহিৰৰ পৰা অসমলৈ আহিছে তেওঁলোকে যদি হেল্থ স্ক্ৰিনিংৰ কথা নামানে পলাই যাব বিচাৰিছে তেওঁলোকে যদি থাৰ্মেল স্ক্ৰিনিং নকৰে যিসমূহ ৰাজ্য চৰকাৰে নিয়ম বান্ধি দিছে এই নিয়ম নামানিলেও কিন্তু তেওঁলোকক 2005 ডিজাস্টাৰ মেনেজমেণ্ট এক্টৰ 51 ৰ পৰা 60 সেকশনৰ অধীনত তেওঁলোকক পানিশমেণ্ট দিয়া হ'ব পানিশমেণ্ট ফৰ ফলছ ক্লেইম whoever knowingly makes a claim which he knows or has reason to believe to be false and for obtaining any relief assistance, repair, reconstruction and other benefits consequent to disaster from of any officer of central government, state government, the national authority, the state authority or the district authority shall on conviction be punishable with imprisonment for a term which may be extended to 2 years and also a fine. Eto eta dangor clause এই মুহূৰ্তত চতুৰ্থটো লকডাউনত প্ৰকাশ কৰিছে পানিশমেণ্ট ফৰ ফলছ ক্লেইম কোনোবাই যদি মিছাকৈ ক'লে মিছাকৈ যদি দাবী কৰিলে তেনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত এই লকডাউনৰ নিয়মৰ ক্ষেত্ৰত চৰকাৰৰ ক্ষেত্ৰত যদি কোনোবাই মিছা কথা ক'লে চৰকাৰক মিছা কথা কৈ কোনো ধৰণৰ সুবিধা ল'লে বা চৰকাৰক বিপথে পৰিচালিত কৰিলে ধৰি লোৱা হওক চৰকাৰে ভাল খাদ্য দি আছে ভাল সকলো সুবিধা দি আছে কোৱাৰেণ্টাইন চেণ্টাৰত কোনোবাই ক'লে আমাৰ খাদ্য যথেষ্ট বেয়া আৰু এয়া মিছা যদি প্ৰমাণিত হয় তেতিয়া তেওঁ 2 বছৰ পৰ্যন্ত তেওঁ জেল হ'ব পাৰে আৰু তেখেতক জৰিমনা বিহা হ'ব পাৰে এটো এটা ডাঙৰ এই মুহূৰ্তত এটা শাস্তিৰ ক্ষেত্ৰত চতুৰ্থটো লকডাউনত আহিছে ফলছ ক্লেইমৰ বাবে শাস্তি দিয়া হ'ব মই 53 নম্বৰত গৈছো পানিশমেণ্ট ফৰ মিসএপ্ৰোপ্ৰিয়েশন অফ money and materials etc whoever being entrusted with any money or materials or otherwise being in custody or dominion over any money or goods meant for providing relief in any disaster situation or disaster misappropriates or appropriates for his own use or disposes of such money or materials or any part therefore or willfully compels any other person so to do shall on conviction be punishable with imprisonment for a term which may extended to 2 years and also a fine dixit এটো এটা ডাঙৰ খবৰ যি সকলে ৰিলিফৰ বাবে টকা আহিছে সামগ্ৰী আহিছে কোনোবাই যদি দুৰ্নীতি কৰি এই টকাসমূহ ৰাখি থৈছে আমাৰ অভিযোগ উত্থাপিত হৈছে যে পিএম কিষাণ যি সন্মান নিধি প্ৰধানমন্ত্ৰীৰ সন্মান নিধিৰ ধন ইতিমধ্যে বহু নোহোৱা মানুহে সংগ্ৰহ কৰিছে তেওঁলোকৰ বাবে এয়া গাইডলাইনছ 2 বছৰ পৰ্যন্ত জেল হ'ব পাৰে এয়া চতুৰ্থটো লকডাউনত নিয়ম আহি গ'ল আৰু তেওঁলোকৰ তাৰ লগতে জৰিমনাও হ'ব পাৰে আমি পুনৰবাৰ সেই গাইডলাইন আপোনালোকক এটাকৈ পৰ্যায়ক্ৰমে ইয়াৰ পাছত যিসমূহ পানিশমেণ্ট আহিছে পানিশমেণ্ট ফৰ ফলছ ৱাৰ্নিং মিছা যদি কোনোবাই ৱাৰ্নিং দিয়ে তাৰ বাবে পানিশমেণ্ট আহিছে অফেন্সেছ বাই ডিপাৰ্টমেণ্ট অফ দ্য গভৰ্ণমেণ্ট যদি চৰকাৰী বিভাগসমূহে কোনো ধৰণৰ অপৰাধ কৰে তেওঁলোকৰ বাবেও পানিশমেণ্ট আছে এই কথাখিনিও মই যিমান পাৰো চমুকৈ কৈ দিব বিচাৰিছো whoever makes or circulates a false or alarming warning as to disaster or it is severity of or magnitude leading to panic shall on conviction be punishable with imprisonment which may extend to 1 year or with fine অৰ্থাৎ কোনোবাই যদি মিছাকৈ কোনো খবৰ বিয়পায় কিছুদিন পূৰ্বে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা টুইট মৰ্ফ কৰি 8জন ব্যক্তি কৰোনাত আক্ৰান্ত হোৱা বুলি কোনোবাই বিয়পাই দিছিল এতিয়াৰ পৰা যদি এনেকুৱা কোনো ব্যক্তি এনেকুৱা কাম কৰে এবছৰ পৰ্যন্ত জেল হ'ব আৰু জৰিমনা হ'ব offenses by department of the government wherein an offense under this act has been committed by any department of the government the head of the department shall be deemed to be guilty of the offenses and shall be liable to be proceed against the punishable accordingly unless he proves that the offense was committed without his knowledge or he exercised all due diligence to prevent the commission such offense eto eta dangor kotha ullekh korise যদি সৰকাৰী ক্ষেত্ৰত সৰকাৰী বিভাগবিলাকে যদি কোনো দুৰ্নীতি কৰে সৰকাৰী কৰ্মচাৰীয়ে যদি কোনোবা দুৰ্নীতি কৰে যি গৰাকী হেড হ'ব তেওঁ শাস্তি দিয়া হ'ব
যদি এই কথা প্ৰমাণিত হয় যে এই দুৰ্নীতিৰ ক্ষেত্ৰত তেওঁ জানিছিলে, তেওঁ কোনো ব্যৱস্থা লোৱা নাছিলে, তেওঁলোকৰ ওপৰতো ব্যৱস্থা লোৱা হ'ব। চৰকাৰে এটা কথা গম পাইছে, এই লকডাউনৰ সময়ত চৰকাৰে ৰিলিফ দিছে, বহু দুৰ্নীতি হৈছে দেশৰ বিভিন্ন প্ৰান্তত, আৰু তাৰ বাবে এনেকুৱা বহু গাইডলাইনছ পেনাল্টিৰ বাবে লৈ আহিছে, আৰু বহু আছে, বহু দীঘলীয়া এই গাইডলাইনছ। ইয়াৰ পাছৰ বুলেটিনত আমি সেই তথ্যও দি যাম। দীক্ষিত। জ্যোতিদীপ, এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হ'ল। লকডাউন 4.0ৰ বাবে যিখিনি গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিয়া হৈছে, পানিছমেণ্টৰ কথা বিশেষকৈ কোৱা হৈছে যে কেনেধৰণৰ পানিছমেণ্ট হ'ব পাৰে যদিহে এই ক্ষেত্ৰত কৰা হয়। কাটাৰ কথাটো আগতে কৈ দিবা।